2500 টকাৰ লটাৰীৰ কুপন ক্ৰয় কৰি 45 লাখ টকাৰ বিলাখী অডি গাড়ীৰ গৰাকী হ'ল এজন সৌভাগ্যশালী ব্যক্তি। হাউলী ৰাস মহোৎসৱৰ উপহাৰ কুপন ক্ৰয় কৰি 45 লাখ টকাৰ অডি লাভ কৰিছে উত্তৰ গুৱাহাটীৰ ৰংমহলৰ জনাৰ্দন বৰুৱাই। অনাকাংক্ষিত উপহাৰ লাভ কৰি আত্মহাৰা জনাৰ্দন বৰু, কল্পনা নকৰাকৈ এনে উপহাৰ মই লাভ কৰিলোঁ। হাউলীৰ ৰাস মহোৎসৱৰ প্ৰথমটো আকৰ্ষণীয় পুৰস্কাৰ লাভ কৰি এই মন্তব্য অসমৰ খেত কৰ্মৰত জনাৰ্দন বৰুৰ। ভবা নাছিল আপোনাৰ পাম বুলি কেনে, টিকেটটো চালো আৰু হোৱাটছআপত দিলে, তাত মই তাৰমানে 4টামান 5টামান নাম্বাৰ দিছে মোৰটো, এইটো মোৰ নাম্বাৰ লগা নাই, আকৌ থৈ দিলোঁ। আকৌ মই লগৰটোক মানে সেই লগৰটোৱে মোক ফোন কৰিলে যে বন্ধু এটা প্ৰথম বহীখনৰ প্ৰথম নাম্বাৰটো দিয়াচোন, এখনে বহি লৈছিলোঁ তাৰমানে আপোনাৰ প্ৰথম বহীখনৰ নাম্বাৰটো দিয়াচোন। তেতিয়া তাৰমানে নাম্বাৰটো দিলে, নাম্বাৰটো দিওঁতে সি তাৰমানে চাই গৈছে, বন্ধু ইয়াৰ মাজত এটা আছে তাৰমানে, তুমি ভালদৰে চোৱা। তাত গৈ কিনে দেখিলোঁ যেতিয়া আছে এটা পালোঁ আপোনাৰ, তো সেইটো মই একচুৱেলি ভবা নাই যে সেইটো ফাৰ্ষ্ট প্ৰাইজ হ'ব বুলি কিনে, তো আমি ভবা নাছিলোঁ এনেকৈ পাম বুলি কিনে, আৰু মই খুব উৎফুল্লিত হৈছোঁ পাই কিনে আপোনাৰ।